আজি মোৰ এজন ফেচবুকৰ দাদা বিপুল বৰুৱা তেওঁৰ অনুৰোধত আলফুলপ দুখনমান মেখেলা চাদৰ পিন্ধাই ফটো মাৰিবলৈ বুলি ল'লোঁ তেওঁ অনুৰোধ কৰিছিলে আলফুলক মেখেলা চাদৰ পিন্ধাই দুখনমান ফটো আপলোড কৰিবা বুলিকে গামোচা দি পিন্ধাবলৈ কৈছিলে মই গামোচা দিও দুখনমান পিন্ধালোঁ আৰু এইফালে ৰিহা এখন পিন্ধাই পিন্ধিও দুখনমান ফটো উঠাবলৈ বুলি ল'লোঁ আৰু এয়া এতিয়া দেখিছে নহয় আলফুলক ফটো উঠাবলৈ বুলি ৰেডি কৰি মেলি ল'লোঁ তাই কিন্তু ফটো উঠিবলৈ একেবাৰে মন নাই কাৰণ ৰিহাখনেহেতি তাই খুব বেছি অশান্তি পাইছিলে আৰু আজি বাৰু বহুত বেছি গৰম নহয় কিন্তু তথাপিতো অলপমান ৰ'দ আছিলে সেইকাৰণে আগবেলাতে ফটো কেইখন উঠাবলৈ বুলি ল'লোঁ আৰু আজি দেউতাকো ঘৰত আছিলে ডিউটি নাছিলে সেইটো কাৰণে বোলো ফটো দুখনমান মাৰিয়ে লওঁ নহ'লে যে মানে ফটো মাৰি দিবলৈ মানুহো নাই আৰু তাই মানে ভালদৰে বহিব পৰা হোৱা নাই বহিছে কিন্তু ইমান ভালকৈ বহিব পৰা হোৱা নাই যে সেইকাৰণে অকলে তাইক বহাই পিনি মাৰিবলৈও অকণমান অসুবিধা হয় সেইটো কাৰণে এওঁ থাকোঁতে বোলো অসুবিধা অকণমান লৈ লওঁ আৰু ফটো দুখনমান উঠাই লওঁ বোলো লগতে ময়ো দুখনমান ফটো উঠি ল'লোঁ আৰু এয়া দেখিছে নহয় এতিয়া তাইক ধুনীয়াকৈ সজাই মেলি ল'লোঁ আৰু ঘৰতে দুপাহমান এয়া কপৌফুল লাগিছিলে মানে আমি খোপাত মৰা কপৌ ফুল পাওঁ নহয় আৰু কপৌফুল বুলিয়ে কৈছোঁ কপৌফুলৰ প্ৰজাতিয়ে হয় আৰু এয়া দেখিছে নহয় তাৰো দুপাহমান তাইক খোপাতে মাৰি দিলোঁ ফুল কিবা লগা বহুত দিনেই হ'ল অলপ অলপ মৰহিছেই তথাপিতো কামত আহিছে বাৰু দেই এলফুলৰ খোপাত মাৰিবলৈকে হৈছে এয়া দেখিছে নহয় তাই এতিয়া ধুনীয়াক দুখনমান বহাই পিন্ধিও মাৰিলোঁ তাই মানে এনেই ঘৰত পিন্ধা কাপোৰ কানি পিন্ধি থাকিলে মানে ধুনীয়াকৈ বহিব পাৰে তাইক মানে এতিয়া মেখেলা চাদৰখিনি পিন্ধাই দিলে তাই মানে একেবাৰে জঠৰ নিচিনা হৈ পৰিছে তাই বহিবলৈও অশান্তি পাইছে মানে তথাপিতো আকৌ আমি দুখনমান বোলো উলিয়াই ল'লোঁ যেতিয়া নেকি ফটো দুখনমানটো উলিবই লাগিব এয়া দেখিছে নহয় এতিয়া তাইক দুখনমান ফটো উঠালোঁ দেউতাকে উঠাই দিলে মই এনেকৈ ধৰি আছোঁ আৰু কিনাৰতে আৰু তাই খুব বেছি আমনি পাইছে তথাপিতো আমি নেৰিছোঁ মানে এয়া দেখিছে নহয় তাইক বাৰু দেখিবলৈ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন আপোনালোকে আৰু বহুতে বহুত মৰম দিছে আলফুলক সেইটো কাৰণে মই পুনৰবাৰ আপোনালোকক ধন্যবাদ ধন্যবাদ দি দি মানে শেষ কৰিব নোৱাৰিম ইমান মৰম নুজাচিছে ইমান কম দিনতে মোৰ মানে ফেচবুকত ভিডিঅ' দিয়ে আজি ঠিক ডেৰমাহ দুমাহমানৰ ওচৰা ওচৰি হৈছে আৰু এই কম দিনতে আপোনালোকে খুব ধুনীয়াকৈ আদৰি লৈছে আলফুলকো বহুত বেছি মৰম দিছে সেইটো কাৰণে ধন্যবাদ আপোনালোকলৈ আগলৈও এনেকৈ আলফুল আৰু আমাক মৰম যাব আৰু এয়া দেখিছে নহয় এতিয়া তাই গৰমত থাকিব নোৱাৰিলে কাপোৰ কানি চব খুলি আজৰি কৰি দিলতহে তাই মানে শান্তি পাইছে এতিয়া তাই খুব ধুনীয়াকৈ মানে অলপ সময় বহি খেলিছে আৰু মানে কি তাই ঘৰত যেনেকৈ পাতল কাপোৰ পিন্ধি আমি ভাল পাওঁ তাইও তেনেকুৱাই মানে এইখিনি পিন্ধাই দিলত তাই মানে খুব অশান্তিতহে আছিলে মানে সেইকাৰণে তাই অলপ আমনি কৰি আছিলে যে কি নহওক ফটো দুখনমান তুলিলোঁ বাৰু আপোনালোকক লাহে লাহে আপলোড দি থাকিম ফটো এখন দুখনমান কালি দিছোৱেই বাৰু গোটেইখিনি ফটো দিব পৰা নাই আলফুলক লৈ অকণমান মানে ভিডিঅ'বোৰ মোৰ এডিটিং কৰিবলৈও সময় লাগি যায় আজিকালি সেইকাৰণে লং ভিডিঅ' অলপ বনাবলৈ কমাই দিছোঁ কাৰণ আলফুলৰকৈ শ্বৰ্ট চৰ্ট ভিডিঅ' দি আছোঁ লং ভিডিঅ'খিনি বনালে কি হয় মানে কাট কাট কুট বহুত বেছি কৰিব লগা হয় আৰু ঘৰত থাকিলে যে ডেইলি ব্লগটো মানে বহুত বেছি দীঘল হৈ যায় মানে সেইখিনি কাট কুট কৰি বহুত সময় মানে লাগি যায় তাইক লৈ মানে সময় মিলাবই নোৱাৰোঁ আৰু তাই আজিকালি যিহে আমনি হৈছে মানে ঘৰৰ গোটেইকেইটা মানুহ তাইৰ সন্মুখত থাকিব লাগিব আৰু মানে তাইৰ ওচৰতে অনবৰতে থাকিব লাগিব মানে মোবাইলটোতো চাবই নোৱাৰি তাইহে চাবলৈ আগে হাত মেলে সেইটো কাৰণে আৰু যিহেতু এইটো বয়সত তাইক মোবাইলটো ইমান দিবও নোৱাৰোঁ মোবাইলটো দি দিয়াৰ লগে লগে অভ্যাস এটা হৈ যাব তেতিয়া পিছত আকৌ আমি নিজে নিজৰে দিগদাৰ হ'ব মানে মোবাইলটো এৰাবৰ কাৰণে সেইকাৰণে তাইৰ ওচৰত বেছিকৈ আমি মোবাইল নাচাওঁৱেই অলপমান চাওঁ নাচালোঁ নহয় যিহেতু আৰু সেইটো কাৰণে মানে ফেচবুকত মই মোৰ বন্ধু বান্ধৱীসকলক মই বেছিকৈ মানে সহায় কৰিব পৰাই নাই আপোনালোকক সেইটো কাৰণে বাৰু মই দুখিত তথাপিতো আপোনালোকে যে ইমানখিনি মই আপোনালোকক সহায় সহযোগ ন নকৰাকৈ মোক যে ইমানখিনি আপোনালোকে আগবঢ়াই নিছে সেইটো কাৰণেও বহুত বেছি ধন্যবাদ আৰু আগলৈও এনেদৰে চাপৰ্ট কৰি যাব ময়ো অকণমান আলফুল ডাঙৰ হ'লে আপোনালোকক সকলোকে ছাপৰ্ট কৰিব পাৰিম বাৰু কিন্তু এতিয়াহে অলপ মোৰ অসুবিধা হৈছে আৰু তথাপিতো এয়া এতিয়া ভিডিঅ'টো বহুত বেছিয়ে দীঘল হৈ গ'ল মানে যিমানখিনি ভিডিঅ' কৰিছিলোঁ গোটেইখিনি জইন কৰিবলৈ একেলগে দি দিওঁ আৰু বহুতে কৈ থাকে আলফুলৰ অকণমান দীঘল দীঘলকৈ ভিডিঅ' দিবৰ কাৰণে সেইটো কাৰণে ভিডিঅ'টো গোটেইটো জইন কৰি অলপ দীঘল কৰি দিলোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ